Hello, my dears. Namaskar. This is your Pin Money Lahan, and welcome to my channel, which is Pin Money Lahan exclusive. Aha koru apna log kholu bhale ko khole asse. Aru moi Africa ko khole asu. Bondhu akal moi Africa Malawi tasu bortaman. Yeah, I hope you all are doing good today. I'm also fine here in Africa. And who's new in my channel? For your information, I belong from Assam, India. And as you know that Assam is a very beautiful, very amazing place, very amazing state in India. So friends, you can visit there. And yeah, I'm here in Africa from last 2 years. বন্ধু সকল আশা কৰো আপোনালোকৰ মাঘ বিহু ভালে কুশলে পাৰ হ'ল। মই ইয়াত একো আয়োজনে কৰিব নোৱাৰিলোঁ। একচুৱেলি ইয়াত বৰা জহা চকুৱা এইবিলাক চাউল পোৱা নাযায়, গতিকে পিঠা বনাবলৈ বহুত অসুবিধা হয়। অৱশ্যে ভাত বনোৱা চাউলেৰে কিবা এটা বনাই খাব পাৰিলোহেঁতেন, কিন্তু কি হ'ল মানে খুবেই বেছি ব্যস্ত হৈ থাকিলোঁ, গতিকে মই অকণমানো সময় নাপালোঁ আৰু ৰাতি কেৱল ভাতকেইটা ৰান্ধি খাই শুইহে থাকিলোঁ। বাৰু অকণমান বহি লওঁ। এনিৱে আজি মই অকণমান বজাৰ কৰিবলৈ যাম। বজাৰ কৰিবলৈ মানে অকণমান ঘৰুৱা খোৱা বস্তু, মানে মাছ মাংস অকণমান কিনিব লাগিব, সেইকাৰণে যাওঁ। আৰু লগতে অকণমান গ্ৰচাৰী শ্বপিঙো কৰিম। আৰু ইয়াত COVID-19ৰ কেছবিলাক বাঢ়ি গৈ আছে, গতিকে বহুত বেছি বাহিৰলৈ ওলাই ঘূৰি ফুৰাটো ভাল কথা নহয়। আৰু আপোনালোকেতো গম পাইছে যে UK-ত এতিয়া লকডাউন ষ্টাৰ্ট হৈ গ'ল, মানে ছেকেণ্ড লকডাউন ষ্টাৰ্ট হৈ গ'ল। ইয়াতো অলমষ্ট লকডাউনৰ দৰে হৈ গৈছে, মানে 50জনতকৈ অধিক ব্যক্তি একে সময়তে পাব্লিক প্লেচত গোট খাব নোৱাৰিব। আৰু ৰাতি 9 বজাৰ পৰা পুৱা 5 বজালৈ পুৰা কাৰ্ফিউ, কোনো বাহিৰলৈ ওলাব নোৱাৰিব। মানে মেডিকেলৰ কাৰণে যোৱাটো বেলেগ কথা, কিন্তু আন কাৰণত কোনো বাহিৰলৈ ওলাব নোৱাৰিব ৰাতি 9 বজাৰ পৰা পুৱা 5 বজালৈকে। এণ্ড গাইজ, ইফ এনিবডি ডিফাইজ টু ফল' দিজ ৰুলছ এণ্ড ৰেগুলেশ্যন, দেন হি অ' শি উইল বি হেভিলি পানিছড। আৰু মাস্ক নোহোৱাকৈ কোনো পাব্লিক প্লেচলৈ যাব নোৱাৰিব। আৰু মইতো মাস্ক লৈয়ে লৈছোঁ, পাব্লিক প্লেচত মানে শ্বপিং মলত পিন্ধি ল'ম। And friends, here 2 ministers had lost their life because of COVID-19's second wave. So yeah, we must have to follow these rules and regulations for our safety. Okay, friends. Yes? Okay, Robo, dekho main knock kori se ek second. So yeah, শাক পাচলি order কৰিছিলোঁ, লৈ আহিছে. Okay, these things and onions. Yeah. পটেটোস, হোৱাট ইজ দিছ? অ' মেংগোজ, অ'কে, 6 পিচেছ, ইয়া, অ'কে। Okay, thank you very much. I'm going to pay. Okay, no, thank you. Thank you very much. Okay, thank you. শাক পাচলি কেইটা ইয়াতে থওঁ কাৰণ যাবলৈ দেৰি হৈছে। Okay, then বলক যাওঁ আমি শ্বপিং কৰিবলৈ। তাৰ আগতে মই আপোনালোকক আজি মোৰ আউটফিটটো দেখুৱাই দিওঁ। So, this is my outfit for today. So, this is my mask. And this is back, and let's go. Oh, mask khan yat logai lesu karne na hai ba ko karn public place the mask khan pini ba lage. So yeah, bolak. Okay, garit bohilu etia bolak goi thako. Friends, moi agotiu koisu apnalukok je Africa ri heujia bure mu khodai akorkhon kori aise. সুন্দৰ বাতাৱৰণ, প্ৰদূষণো কম ইয়াত। দ্য এটমছফিয়াৰ ইজ ভেৰি ফ্ৰেছ। ইয়া, দেটছ ৱাই আই লাইক আফ্ৰিকা। এয়া আহি পালোহি, চৌ মাছখন পিন্ধি লৈছো। আহি পালোহি, ব'লক শ্বপিং কৰিবলৈ যাওঁ। তাৰ আগতে হেণ্ড ৱাশ্ব কৰিব লাগিব। চৌ ইয়া, এয়া ট্ৰলিখন লৈ লৈছো।
साबुनो लो लगे दुपीस लैसो हेण्ड वाश बासन धुबर बाबे वेजिटेबल ऑयल आ नूडल्स नुला कोई थाकिब नोवारी दे एबलाक होइसे चाउलर पैकेट्स आपेल केटा मानु लई लं केक आरु एब्लाक सलाद बनाई थैसे এইবিলাক হৈছে জুসৰ সৰু সৰু পেকেটছ এণ্ড দিজ আৰ চিকেনছ হোল চিকেনছ আৰু এইবিলাক বেলেগ বেলেগ ধৰণে পিচ কৰি থোৱা আছে চিকেনৰ প্ৰতিটো পাৰ্টছৰ এয়া চিকেন লৈ লৈছো আৰু এইবিলাক মাছ মাছখিনি দেখি পিছে ভালেই লাগিছে মাছখিনি ডাঙৰে আৰু ফ্ৰেছ ফ্ৰেছো লাগিছে দেখি দুটা মাছ লৈ ল'লো বস্তু ললু এতিয়া পেমেন্ট কৰোগৈ 1 মিটাৰ ডিস্টেন্স ইয়াত 1 মিটাৰ আঁতৰে আঁতৰে ৰবলৈ দিছে বস্তু লৈ ইয়াত থিয় হৈ আছো সমখ দিঘলিয়া লাইন অকণমান ৰব লাগিব এয়া গাড়ীত বস্তুখিনি উঠালোহি বলক তেনেহলে গৈ থাকো ঘৰলৈ ঘৰ আহি পালোহি অকণমান অকণমান বৰষুণ দি আছে অকে বলক এতিয়া ভিতৰলৈ যাওঁ অকে লেটছ সি ফ্ৰেণ্ডছ মোৰ লাষ্ট ভিডিঅ'টোত আপোনালোকে ইমান সুন্দৰ সুন্দৰ মন্তব্য দিয়াৰ বাবে মানে ইমান সুন্দৰ সুন্দৰ কমেণ্ট দিয়াৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ এণ্ড ইয়া আই লাভ অল দোজ কমেণ্টছ এণ্ড থেংক ইউ ভেৰি মাচ ফ্ৰম বটম অফ মাই হাৰ্ট সো ফ্ৰেণ্ডছ কিপ লাইকিং কিপ কমেণ্টিং Keep sharing and don't forget to subscribe my channel.
হয় বন্ধু সকল মই আশা কৰিছো আপোনালোকে মোৰ আজিৰ এই ভিডিওটো ভাল পাব বুলি আৰু যদিহে ভিডিওটো ভাল পায় তেনেহলে মোৰ চেনেলটো সাবস্ক্রাইব কৰিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব তেতিয়াহে মোৰ ভিডিওবিলাকৰ যিবিলাক নটিফিকেশন হেবিলাক আপোনালোকে পাই যাব আৰু লগে লগে চাই লাইক কমেন্ট শেয়ার কৰিব পাৰিব মানে যদিহে ভাল পায় আৰু আপোনালোকে মোক ইনষ্টাগ্ৰামত ফলো কৰিবলৈ নাপাহৰিব কাৰণ মই বহুত বেছি এক্টিভ ইনষ্টাগ্ৰামত So yeah, I hope you like this video. If you like this video, then please thumbs up, subscribe my channel, hit the bell icon and also share it and don't forget to follow me on Instagram. I love you all. Take care and see you soon. Bari hare borohone tumar kotha ke kobo Mukhon iman phula phula kiyo lagise baro?